মানুহ চাও সেত্ৰীগণত চাও মাথা সেত্ৰীগণত মাথা চাও কটাই দিলি মাথা চাব অকল মাথা কটাই দেখাবা জিমিদাই হৈ গৈছে কিবা এটা জখম হৈছে আপোনালোকে চাব পাৰিছে সেইটো চাই লওক সেইটো জখম হৈছে কমিটির লগত একবার খুঁজব চেষ্টা করি বস্তুগুলো আপনার কেতিয়া পৰা হৈ আছে আমার 16 অক্টোবরের পৰা হৈছে আৰু হয় এইটো কেতিয়া পৰা আৰম্ভ হৈছিল আপোনাৰ খেলখন কেতিয়াৰ পৰা আৰম্ভ হৈছিল খেলখন 16 অক্টোবর ৰবিবাৰৰ পৰা হৈছে হয় কেতিয়ালৈকে চলি পৰিব আজি ফাইনেল আছে আজি ফাইনেল খেলখন আপুনি কেনেকুৱা পাইছে গোটেই দৰ্শকবৃন্দ ইমান আছে আপুনি ভাল পাইছে খেলখন ভাল লাগিছে আপোনাৰ নাম মোৰ নাম শ্ৰী ডিম্বেশ্বৰ হাজৰিকা হয় আপুনি চেক্ৰেটাৰী নে সভাপতি হয় ঠিক আছে আপুনি নিশ্চয় চাব পাৰিছে এই তেওঁ সভাপতি দিছে আৰু ভাষণখিনি আপোনাৰ চাওক এইবিলাক দৰ্শকবৃন্দ এইবিলাক কমিটি মেম্বাৰ লগত টুফি আছে ভৰি নাখায় ভৰি নাখায়।